हेलो एवरीवन কি খবৰ সকলোৰে আশা কৰো সকলোৰে খবৰ ভাল আমাৰো দুইটাৰে খবৰ ভালে আকৌ নতুন এটা ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল ভাগ্যশ্ৰী ব্লগলে আৰু এজনে কমেন্ট কৰিছিলে সিনজিং চ্যালেঞ্জ পাৰ্ট 2 ভিডিও লাগে আজি দুয়ে লৈ আহিছো সিনজিং চ্যালেঞ্জৰ পাৰ্ট 2 এই গিডাল কি লৈছো কত গল এই গিডাল কি লৈছো দেখিছনে এই গিডাল লৈছো থাৰি আৰু নাগৰ আৰু নাকৰ ঠিক আছে তেন্তে ভিডিওটো আৰম্ভ কৰো তুমি ভাজ মাৰা লাগিতে মাৰা মাৰা অলপ কাহ ৰইলে আৰু আমি আজি ভিডিওটো বনাবলৈ বস্তুত আহিছো চকু চলচলীয়া পৰি গৈছে তথাপি হেক্সিত দেখা দেখি নাই চকুৰ পানী পৰিব এতিয়া আৰু কি ডাঙৰ ডাঙৰ খলা সৰু হৈছে আহো নাহো মই যাব পাৰো মই জানো মোৰ দুটা চকুৰে পানী ওলাই গ'ল protection. Ano guys, sa pula ko dekai dia.
এইবাৰতো মোৰ কি হয় পাত্তা নাই সেইদিনা তাই চিজনিং চেলেঞ্জৰ প্ৰথম পাৰ্টটো মই শুই থাকোঁতে কৈছিলে খং উঠিছিল যে আৰু আজি সেইকাৰণে জানি শুনি কৰিছোঁ নোৱাৰোঁ গাইজ ট্ৰাই কৰোঁ ট্ৰাই Sorry. এনেকৈ মাৰিছোঁ আৰু আমি বস্তিত চাই ভিডিঅ' বনাই আছোঁ বহুত মহে কামুৰি আছে ঘৰত থাকিবৰ উপায় নাই এই কেইদিনমান যেতিয়াৰ পৰা গৰম বেছি পৰিছে ন তেতিয়াৰ পৰা মানে লাইনটোৰ কোনো ঠিকেই নাই দুৰ্ভাগ্যবশতঃ লাইন নাই সেইকাৰণে বস্তিত আহি বহি আছোঁ এইখিনিকে ৰাখোঁ বুলি ভাবিছোঁ মই এটাই মাৰিছোঁ কেনেকৈ মাৰিছোঁ এটা নহয় গৈছে আৰু আজি ভিডিঅ'টো ইমানখিনি আছিল আৰু চৰ্দি নোলায় বাট ভিডিঅ'টো বহুত দীঘল হৈ যাব আজি ভিডিঅ'টো এইখিনিয়ে আছিল আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু কমেণ্ট কৰিব কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে যেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে তেনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু অকণমান শ্বেয়াৰ কৰি দিব আপোনালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ বহুত কষ্ট হয় মই যিহেতু ঘৰৰ কাম চাম কৰি ভিডিঅ' বনাই এডিটিং কৰি আপোনালোকৰ মাজলৈ আগবঢ়াওঁ কষ্টৰ তাৰপিছত আপোনালোকৰ কাৰণে ভিডিঅ' দি আছোঁ অলপ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভিডিঅ'বিলাক পায় আৰু চাই আজিলৈ বাই বাই এইখিনিয়ে আছিল বাই বাই কমেণ্ট কৰিব কমেণ্ট কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আৰু ভিডিঅ'টো কেনেকুৱা লাগিল আজিলৈ বাই বাই টেক কেয়াৰ